Hi friends, আজি আমি Foley ৰেকৰ্ড কৰিছো Foley মানে কি জানে এজন সাউন্ড ইঞ্জিনিয়াৰ আছিল তেখেতৰ নাম আছিল জ্যাক ফলি তেখেতে গুটেই ইফেক্টস বিলাক মানে যিকিটা সিনেমাৰ যিকিটাৰ ডাইজেটিক সাউন্ড বুলি কয় বা নন ডাইজেটিক সাউন্ডো হ'ব পাৰে তেখেতে হেবিলাক ষ্টুডিওত ৰিক্ৰিয়েট কৰিছিল ডাইজেটিক মানে যিবিলাক সাউন্ড আপুনি সিনেমাখন কিবা এটা কোনতে ক্যাৰেক্টাৰৰ পৰা যিখিনি অৰিজিনালি তাৰ পৰা ক্ৰিয়েট হয় কিনি ডাইজেটিক সাউন্ড বুলি কয় সাউন্ডৰ ভাষাত এটো দেইছে সাউন্ড আৰু ইয়াত আমাৰ ৰেকৰ্ড হৈ আছে লজিকত ৰেকৰ্ড কৰি আছো প্ৰথমতে আমি বাল্ব ভঙা এটা কৰিম এটো চক এটো এটা ফিউজ বাল্ব এটো বাল্বটো ফিউজ হল এতিয়া ফিউজ বাল্বটো কি কৰিম নয় তাৰটো কিবা এটা ইউজ কৰিব লাগিব এই বাল্বটো ফিউজ হল দেখিছেনে এটো বাল্বটো ফিউজ হল হেকাৰণে তাৰ কিবা এটা ভাল ইউজ এটা কৰো দেই হেতু কাৰণে ফলি কেনেকৈ ইউজ কৰে বাল্ব ভঙাৰ সাউন্ড তাৰমানে এটা ৰেকৰ্ড হৈ আছে আৰু ইয়াত মই দেখুৱাম প্ৰথমতে কেনেকৈ আমি এতিয়া ফুটষ্টেপটো এতিয়া যেনিবা কৰবাৰ পৰা ফুটষ্টেপ এটা লাগে আমি কেনেকৈ ৰেকৰ্ড কৰিম মই দেখুৱাইছো জোতাযোৰ তাত ৰেকৰ্ড হৈ আছে ষ্টুডিওত ৰেকৰ্ড হৈ আছে এবাৰ আমি বাল্ব ভঙাটো কৰিম ইয়াত ৰেকৰ্ড হৈ আছে এতিয়া দেখিলে নহয় ফুটষ্টেপ খিনি ৰেকৰ্ড হৈ আছে ইয়াত এটা ফুটষ্টেপ ৰেকৰ্ড হৈ আছে বেছি লাউড ভলিউমত কৰা নাই ডিস্টৰ্ট হ'ব পাৰে দেখুৱাবৰ কাৰণে এটো বাল্ব আকৌ এবাৰ লাষ্ট টাইমৰ কাৰণে ৰিভলছে এটো বাল্ব হেতুক আমি এবাৰ তাক ভাঙিম বাল্বটো আমি আপুনি চাই লওক বাল্বটো এনেকৈ ওপৰৰ পৰা দেখুৱাইছো বাল্বটো ভঙাটো তাত ৰেকৰ্ড কৰিম দেই 5 4 3 2 1 দেখিলে এটো ভক্ত প্ৰহ্লাদতকৈ সাংঘাতিক দেখোন নাভাগিলে দেখিছ এবাৰ এনেকৈ ভাঙিম দেই 1 2 3 4 5 ন এটো উল্টা কাউন্ট অফ হৈ গল 5 4 3 2 1 দেখিছেনে বাল্বটো ভাঙিলে মই চাগে ক্যামেৰাটো ভাল জায়গাত পইলেন না পালে তবে আৰু এটা ভাঙিলে বাল্বটো ভাঙিলে দেখিলে না আৰু তাৰ সাউন্ডটো ৰেকৰ্ড হৈ আছে ইয়াৰ আমি সাউন্ডটো ৰেকৰ্ড হল এতিয়া আমি সাউন্ডটো ভালকৈ ইকিউ কৰি দেখুৱাম আপোনাক এটা এনেকৈ ফলি সাউন্ড ৰেকৰ্ড হয় আসলে জ্যাক ফলি বুলি এজন সাউন্ড ইঞ্জিনিয়াৰ এটো আৱিষ্কাৰ কৰিছিল তেখেতৰ নামেৰে এটো ফলি বুলি কয় FOLEY তাৰমানে সিনেমাৰ ডাইজেটিক সাউন্ড বিলাক ৰিক্ৰিয়েট কৰা হয় নন ডাইজেটিক সাউন্ডো ৰিক্ৰিয়েট কৰে কিন্তু ডাইজেটিক সাউন্ডৰ কিবা কথা কৈছো হাতখনৰ কিবা বহিখনৰ পাতবিলাক লুটিয়াই আছো এতিয়া জানেকে এটো ফলি হ'ব পাৰে ন এটো ফলি সাউন্ড হ'ব পাৰে মানে হেতু আকৌ ৰিক্ৰিয়েট কৰিছো আৰু সিনেমাত দেই থ্যাংক ইউ